নমস্কাৰ বন্ধু বান্ধৱীসকল যিসকলে আই টি আইত এডমিশ্যন ল'ম বুলি ভাবি আছিলে দুহেজাৰ চৌবিছ পঁচিছ চনৰ এডমিশ্যনৰ কাৰণে ন'টিছ জাৰি কৰিছে আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিছে আছাম আই টি আই এডমিশ্যন টুৱেণ্টি টুৱেণ্টি ফ'ৰ ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টমেন ট্ৰেইনিং ইছি হেজ ৰিলিজ দি অফিচিয়েল আই টি আই এডমিশ্যন নটিফিকেশ্যন টুৱেণ্টি টুৱেণ্টি ফ'ৰ দুহেজাৰ চৌবিছনৰ কাৰণে তেওঁলোকে ন'টিছ জাৰি কৰিছে আৰু অফিচিয়েল ৱেবছাইটটো দিছে ডাব্লিউ ডব্লিউ ডট আই টি আই আছাম ডট এন আই চি ডট ইন সেইটো কাৰণে আপোনালোকে যাব লাগিব ফৰ ইন এন চি ভি টি এছ চি ভি টি আৰু এছ চি ভি টি আই আণ্ডাৰ আই এম চি এন চি ভি টি আণ্ডাৰ আই এম চি এইখিনিৰ কাৰণে নিৰ্মি কোৰ্চ আই টি আই কোৰ্চ আণ্ডাৰ গভট এণ্ড প্ৰাইভেট আই টি আই অফ আছাম গফ্ট আৰু প্ৰাইভেট আছাম একেলগে কৰিছে একাডেমিক চেচন দুহেজাৰ চৌবিছ পঁচিছ ৰিকগনিশ্যন অথৰিটি বৰ্ড অফ এন চি ভি টি এণ্ড এছ চি ভি টি আপোনালোকে নিশ্চয় দেখিছে কোৰ্চবিলাক আছে প্ৰথম ক'ৰ্চটো ষ্টেনোগ্ৰাফাৰৰ ডিউৰেশ্যন কোৱালিফিকেশ্যন পাছ টেন ক্লাছ অ'ৰ ইটছ ইকুইভৰেণ্ট টেন ক্লাছ টেন পাছ হ'ব লাগিব দুই নম্বৰ বস্তু কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰেম এচিষ্টেণ্ট ডিউৰেশ্যন ওৱান ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন টেন পাছ বি টি বি এল টি টি বডু লেংগুৱেজ ট্ৰেন্সক্ৰিপশ্যন ডিউৰেশ্যন ছিক্স মান্থ এডুকেশ্যন কোৱালিফিকেশ্যন টেন পাছ অৰ্থাৎ ক্লাছ টেন পাছ কৰা হ'ব লাগিব সকলোখিনি ক'ৰ্ছৰ ডিটেইলছ দিছে ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া প্রথমট দিছে স্টেনোগ্রাফার কারণে বিলাক দিছে আমাক কইছিলো স্টেনোগ্রাফার এন্ড সেক্রেটারি অ্যাসিস্ট্যান্ট ইংলিশ ফ্যাশন ডিজাইন এন্ড টেকনোলজি ডেস্কটপ পাবলিশিং ডিটিপি অপারেটর মাল্টিমিডিয়া এনিমেশন এন্ড স্পেশাল ইফেক্টস ডিজিটাল ফটোগ্রাফার মেকানিক্যাল অটোবডি পেইন্টিং সেক্রেটারিয়াল প্র্যাকটিস ইংলিশ কাস্টমোলজি ফ্রন্ট অফিস অ্যাসিস্ট্যান্ট এবিলাক দুই নম্বর কোর্সটা কৈছো কোথাও কপা বলি কোয়া হয় কম্পিউটার অপারেটর এন্ড প্রোগ্রামিং অ্যাসিস্ট্যান্ট ডিউৰেচন ওৱান ইয়াৰ এবছৰীয়া এডুকেশ্যনেল কোৱালিফিকেশ্যন ক্লাছ টেন উত্তীৰ্ণ হ'ব লাগিব যিটো চাৰি নম্বৰ কোৰ্চ সেইটো হ'ল মেকানিকেল ডিজেল পাম্প অপাৰেটৰ এণ্ড কাম্প মেকানিকেল প্লাষ্টিক প্ৰচেছিং অপাৰেটৰ মেকানিক ট্ৰেক্টৰ মেকানিক ট্ৰেক্টৰ মেকানিক অট'বডি ৰিপেয়াৰ চলাৰ ইয়াৰ যিটো কোৱালিফিকেশ্যন লাগিব ক্লাছ টেন পাছ লাগিব খালী ছাবজেক্টকেইটা ছাইন্স মেথমেটিক্স আৰু ইকুইপমেণ্ট থাকিব লাগিব মেট্ৰিক পাছ হ'লেই হ'ব তিনি নম্বৰ পাঁচ নম্বৰ টেটটো হ'ল চি অ ছেক্টৰ বি বি টি ছয় নম্বৰটো হ'ল পেইণ্টাৰ ডিউৰেশ্যন টু ইয়াৰ্চবছৰীয়া এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব অৰ্থাৎ ক্লাছ টেন পাছ লাগিব মেকানিকেল এগ্ৰিকালচাৰ মেচিনাৰী ডিউৰেশ্যন টু ইয়েৰ্ছ দুবছৰীয়া ক'ৰ্ছ কোৱালিফিকেশ্যন ক্লাছ টেন পাছ লাগিব আঠ নম্বৰটো হ'ল ছইল টেষ্টিং এণ্ড ক্ৰপ টেকনিছিয়ান এইটোতো ডিউৰেশ্যন এবছৰীয়া আৰু কোৱালিফিকেশ্যন ক্লাছ টেন পাছ লাগিব খালী ছাবজেক্ট টেনত ছায়েঞ্চ এণ্ড মেথেমেটিক্স থাকিব লাগিব আপোনালোকে নিশ্চয় এইখিলৈকে বুজি পাইছে ন নম্বৰটো হ'ল ইলেক্ট্ৰিচিয়ান মেকানিক মটৰ ভেহিকুল ড্ৰাভমেন চিভিল ড্ৰাভমেন মেকানিকেল ফিটাৰ মেকানিষ্ট টাৰ্ণাৰ ছাৰ্ভেয়াৰ ইলেক্ট্ৰনিক্স মেকানিক্স এইকেইটা ডিউৰেশ্যন টু ইয়াৰ্চ এডুকেশ্যনেল কোৱালিফিকেশ্যন টেনথ ক্লাছ একজামিনেশ্যন পাছ হ'ব লাগিব তাত ছাবজেক্টটো ছাইন্স মেথেমেটিক্স ইকুইভেল থাকিব লাগিব দহ নম্বৰটো হ'ল ৱায়াৰমেন ডিউৰেশ্যন দুবছৰ এডুকেচনেল কোৱালিফিকেশ্যন এইট পাছ বহুতে আণ্ডাৰমেট্ৰিক ট্ৰেডৰ কথা কৈছিলে ৱায়াৰমেনটো এটা আণ্ডাৰমেট্ৰিক ট্ৰেড দুবছৰীয়া ক'ৰ্ছ এইটো এইট পাছৰ চাৰ্টিফিকেট হ'লেই আপোনালোকে আবেদন কৰিব পাৰিব বিছ তাৰিখৰ পৰা অৰ্থাৎ অহা কালিৰ পৰা আৰম্ভ হৈ গৈছে এইটো দেখিছে আপোনালোকে ক্লাছ এইট পাছলৈকে লাগিব এইটো ৱায়াৰমেনৰ কাৰণে আৰু ইলে এঘাৰ নম্বৰ যিটো আছে ৱেলডাৰ প্লাম্বাৰ ড্ৰেছ মেকিং চিউং টেকন'লজি ছাৰ্ফেচ অৰ্ণামেণ্টেশ্যন টেকন'লজি সেইটো দেখিছে আপোনালোকে এতিয়া কেনেদৰে আবেদন কৰিব লাগিব ইণ্টাৰেষ্টেড এণ্ড এলিজিবল কেণ্ডিডেট মাছ ফাৰ্ষ্ট ৰেজিষ্টাৰ দিয়াৰ নেইম অনলাইন বাই ভিজিট অফিচিয়েল অফিচিয়েল যিটো ৱেবছাইট আপোনালোকক কৈছোঁ তাত যাব লাগিব আই টি আই অফিচিয়েল ৱেবছাইটত গৈ তাত ৰেজিষ্টাৰ কৰিব লাগিব তাৰপিছত স্ক্ৰল ডাউন কৰি ইম্পৰ্টেণ্ট লিংকত যাব লাগিব আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্মত ক্লিক কৰিব লাগিব আৰু তাৰপিছতে অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্মত লিংকত গৈ লগ ইন কৰি পেলাই এপ্লিকেশ্যন নাম্বাৰ এড পাছৱৰ্ড কৰিব লাগিব তাৰপিছতে পাৰ্চনেল এণ্ড এডুকেশ্যনেল ডিটেইলছখিনি তাত আপলোড কৰিব লাগিব আৰু শেষত তাৰ এটা ছাবমিট কৰি পেলাই এটা এপ্লিকেশ্যনৰ প্ৰিণ্ট কপি লগত ৰাখিব লাগিব ভৱিষ্যতলৈ কাউঞ্চিলিঙৰ দৰকাৰ হ'ব আৰু কাইলৈৰ পৰা বিছ মে'ৰ পৰা আৰম্ভ হ'ব কেণ্ডিডেট মে কণ্টেক্ট ফলয়িং আৰু ৰাতিপুৱা নটা ত্ৰিছৰ পৰা এইখিনি হ'ব আৰু ফোন নাম্বাৰ দিছে হেল্পলাইন এইকেইটা দিছে গতিকে এডমিশ্যন প্ৰচেছৰ আফটাৰ ৰেজিষ্ট্ৰেশ্যন অল দি কেণ্ডিডেটছ উইল হেভ টু ৰিপৰ্ট এট দিয়াৰ নিয়েৰেষ্ট গভট এডমিশ্যন প্ৰচেছৰ কাৰণে কি কি কৰিব লাগিব এলাউং উইথ দিয়াৰ অল অৰিজিনেল ডকুমেণ্টছ পিছত তেওঁলোকে যেতিয়া মাতিব তেওঁলোকে অৰিজিনেল ডকুমেণ্টছ লৈ যাব লাগিব নিৰ্দিষ্ট টাইমত আৰু কেণ্ডিডেট চুড নট হেভ ছাকচেছফুল ভেৰিফিকেশ্যন তেওঁলোকৰ যেতিয়া ভেৰিফিকেশ্যন হোৱাৰ পিছত ট্ৰেডবিলাক তেওঁলোকে একৰ্ডিং টু দিয়াৰ প্ৰিফাৰেন্সমতে তেওঁলোকে চিলেক্ট কৰিব লাগিব এলটেড কেণ্ডিডেট শ্বুড টেক এডমিশ্যন ইন ডেৰ এলটেড হেৰি আৰু তেওঁলোকে তাত য'ত পাব তাত তেওঁলোকে এডমিশ্যন ল'ব লাগিব নহ'লে তেওঁলোকৰ এডমিশ্যনটো কেনচেল কৰি দিব দেই পাছ ডাউন কেণ্ডিডেট ফ্ৰম এন চি ভি টি টেটছ উইল এন চি ভি টিৰ পৰা যিসকলে পা পাবচিত তাত এন চি ভি টিত দিয়া হ'ব আৰু যিসকলে এছ চি ভি টিত পাব তেওঁলোকক এছ চি ভি টিত দিয়া হ'ব তাৰমানে এ চি বি টি এন চি ভি টিৰ পৰা পাছ কৰিলে এন চি ভি টি চাৰ্টিফিকেট দিব এছ চি ভি টিৰ পৰা পাছ কৰিলে এছ চি ভি টি চাৰ্টিফিকেট দিব সেইটো সকলোৱে জনা কথা আৰু নিৰ্দিষ্ট টাইমত এডমিশ্যনটো তেওঁলোকে ল'ব লাগিব কাউঞ্চিলি ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যনটো হৈ যোৱাৰ পিছত কেণ্ডিডেটছ উইল হেভ টু ৰিপ'ৰ্ট এ নিয়েৰেষ্ট গভ আই টি আই এলং উইথ দিয়াৰ অৰিজিনেল ডকুমেণ্টছ তেওঁলোকৰ ডকুমেণ্ট লৈ যাব লাগিব ওচৰতে থকা আই টি আইত গৈ আৰু নেক্সট দি কেণ্ডিডেট হেজ টু ফিল হিজ চইচ এণ্ড ছেভ হিজ চইচ উইডিন দি ষ্টেপুলেটেড টাইম নিৰ্দিষ্ট টাইম পিৰিয়ড সেইখিনি তেওঁৰ চইচটো ক'ত কি কৰিব সেইখিনি চইচটো নিৰ্বাচন কৰিব লাগিব আফটাৰ দি চইচ ফিলিং ইজ অভাৰ অল ফিলইচেছ অফ দি ৰেজিষ্ট্ৰেশ্যন কেণ্ডিডেট উইল বি কনচিডাৰ্ড আৰু এনেদৰে হ'ব ইভেণ্টছবিলাক পৰৱৰ্তী সময়ত কাউঞ্চিলিং শ্বিডিউলৰ কাৰণে আপোনালোকে অফিচিয়েল ৱেবছাইটত লগ ইন কৰি থাকিব তাত ভিজিট কৰিলে আৰু আমিও পালে আপোনালোকক লগালৈ জনাবলৈ চেষ্টা কৰিম এতিয়া প্ৰথম আপোনালোকে অনলাইনটো কৰি আবেদনটো কৰি দিয়ক কোন টেটত কৰিম বুলি ভাবিছে কাউঞ্চেলিং শ্বিডিউলটো জনোৱা হ'ব পৰৱৰ্তী সময়ত তেওঁলোকে কাউঞ্চেলিঙৰ কাৰণে শ্বিডিউল জাৰি কৰিব আৰু জনোৱাৰ লগে লগে আমাৰ চেনেলৰ লগত জড়িত হৈ থাকিব আপোনালোকক জনাম আৰু তেওঁলোকৰ কাৰণে কি কি ৰিজাৰ্ভেশ্যন থাকিব এই ৰিজাৰ্ভেশ্যনটো আপোনালোকে দেখিছে জেনেৰেলৰ অ' বি চি এম অ' বি চি এছ চি এছ টি হিলছ এছ টি প্লেইনছ পি ডব্লিউ ডি ই ডব্লিউ চিৰ কাৰণে কে কেনেধৰণৰ ৰিজাৰ্ভেশ্যন আছে আপোনালোকে নিশ্চয় দেখিছে টি গাৰ্ডেনৰ কাৰণেও আছে বা এক্স টি গাৰ্ডেন লেবাৰৰ কাৰণেও তেওঁলোকে ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা কৰিছে স্ক্ৰীণত কোনটো কেটেগৰীৰ কাৰণে কিমান ৰিজাৰ্ভেশ্যন আছে আপোনালোকে নিশ্চয় দেখা পাইছে গতিকে আপোনালোকে এইমতে নিজৰ কেটেগৰী ৱাইজ ৰিজাৰ্ভেশ্যনৰ সুবিধা ল'ব পাৰিব গতিকে সকলোখিনি ডিটেইলছ আপোনালোকক জনাইছোঁ আৰু পৰৱৰ্তী আপডেট হোৱাৰ লগে লগেও জনাম কেণ্ডিডেট নেটটো পে' এ চাৰ্টেইন এমাউণ্ট এডমিশ্যন ফিজ দিব লাগিব টিউচন ফিজ পঞ্চাছ টকাকৈ পাৰ মন্থ অৰ্থাৎ ছশ টকা দিব লাগিব এবছৰ আৰু কিছুমানৰ বাৰশ দুবছৰীয়া কাৰণে বাৰশ হ'ব এবছৰীয়া কোৰ্চৰ কাৰণে ছশ টকা হ'ব আৰু আপোনালোকে নিশ্চয় দেখিছে তাৰপিছত কুৱেশ্যন মণি ৰিফাণ্ডেবুল টু হাণ্ড্ৰেড এণ্ড ফিফটি কুৱেশ্যন মণি এটা দিব লাগিব টু হাণ্ডড্ৰেড এণ্ড ফিফটি ৰেজিষ্ট্ৰেশ্যন ফি পঁচিছ টকা দিব লাগিব মেডিকেল এডমাইমিশ্যন ফি পঁচিছ টকা দিব লাগিব ট্ৰেইনিং ইউনিয়ন ফিজ ওৱান ইয়ৰ কাৰণে ওৱান হাণ্ড্ৰেড এণ্ড ছেভেণ্টি ফাইভ দিব লাগিব দুবছৰ হ'লে থ্ৰী হাণ্ড্ৰেড এণ্ড ফিফটি দিব লাগিব হোষ্টেল ছাৰ্ভিছ চাৰ্জেছ পঞ্চাছ টকা দিব লাগিব য'ত এইখিনিখিনি দিব লাগিব আৰু বি পি এল কেণ্ডিডেটৰ কাৰণে টিউশ্যন ফিজটো ৰেহাই দিছে আৰু কিন্তু এছ চি ভি টিৰ আণ্ডাৰ আই এম চিবিলাক সেইকাৰণে নন ইঞ্জিনিয়াৰিং টেৰিয়ত পোন্ধৰ হাজাৰ টকা এবছৰত দিব লাগিব আৰু ইঞ্জিনিয়াৰিং ক'ৰ্ছৰ কাৰণে ষোল্ল হাজাৰ পাঁচশ টকা দিব লাগিব আৰু দুবছৰৰ কাৰণে তেত্ৰিছ হাজাৰ টকা দিব লাগিব গতিকে আৰম্ভণিৰ পৰা শেষলৈকে আপোনালোকক সকলোখিনি ডিটেইলছ কেনেকৈ অনলাইন কৰিব লাগিব কি কি ৰিলেক্সেশ্যন পাব সকলোখিনি আপোনালোকক জনালোঁ আৰু যদি কিবা সুধিবলগীয়া থাকে আপোনালোকে কমেণ্ট ছেকশ্যন নিশ্চয় সুধিব আৰু অতি সোনকালেই আপোনালোকে কাইলৈৰ পৰা আৰম্ভ হৈছে বিছ তাৰিখৰ পৰা গতিকে যিসকলে লম বুলি ভাবিছে আবেদন কৰিব প্ৰথমবাৰৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব